চলিত টি টুৱেণ্টি বিশ্বকাপত আফগানিস্তানৰ বৃহৎ চমক। ছুপাৰ এইটত শক্তিশালী অষ্ট্ৰেলিয়াক পৰাস্ত। প্ৰথমে বেটিং কৰি আফগানিস্তানে দিছিল ১৪৮ ৰাণৰ লক্ষ্য, কিন্তু আফগান বলাৰৰ সংহাৰত ১২৭ ৰাণতেই থমকিল অষ্ট্ৰেলিয়াৰ ইনিংছ। কিংষ্টাউনত ২১ ৰাণত জয়ী আফগান বাহিনী, ২০ ৰাণত ৪টা উইকেট দখলেৰে মেচৰ শ্ৰেষ্ঠ গুলাবদিন নাইব। এই জয়েৰে সজীৱ হৈ ৰল আফগানিস্তানৰ ছেমি ফাইনেলৰ পথ। জটিল হল অষ্ট্ৰেলিয়াৰ সমীকৰণ। পৰাজিত মেচখনত অষ্ট্ৰেলিয়ান বলাৰ পেট কামিন্সে ৰচিলে অনন্য অভিলেখ। বাংলাদেশৰ পিছত আফগানিস্তানৰ বিৰুদ্ধেও হেট্ৰিক। আন্তৰ্জাতিক টি টুৱেণ্টিত ক্ৰমাগত ২খন মেচত হেট্ৰিক অৰ্জন কৰা বিশ্বৰ একমাত্ৰ বলাৰ। ৰোমাঞ্চকৰ বিজয়ৰ পিছতেই আফগানিস্তানৰ ড্ৰেছিং ৰুমত আনন্দ উৎসৱ। জয়ৰ নায়ক নাইবক কান্ধত তুলি আফগান খেলুৱৈৰ নৃত্য। অশান্ত আফগানিস্তানতো আনন্দৰ বন্যা। ৰাজপথেৰে ওলাই আহি বিজয় উৎসৱত চামিল হল আফগান ক্ৰিকেট প্ৰেমী। স্পৰ্টছ ডেস্ক, প্ৰতিদিন টাইম।